তোমালোকে ঘৰত কি কথা পাতা? তোমালোকে মা দেউতাই যি কথা পাতে, যি ভাষাত কথা কয়, সেই কথাই তোমালোকে কোৱা। আমি জন্ম হৈয়ে আমি আমাৰ ঘৰখনত যি ভাষাৰে কথা কওঁ, সেইটোৱে হৈছে আমাৰ মাতৃভাষা। এতিয়া মই আজি তোমালোকক অসমীয়া ভাষা আমি শিকিবৰ কাৰণে কি কি বৰ্ণৰ প্ৰয়োজন হয়, কি কি আখৰৰ প্ৰয়োজন হয়, সেইখিনি মই তোমালোকক আগৰ ভিডিঅ'ত অফলাখিনিৰ কথা ক'লোঁ, স্বৰবৰ্ণৰ কথা ক'লোঁ। এতিয়া মই তোমালোকক আজি ক ফলাখনৰ কথা ক'ম, ব্যঞ্জন বৰ্ণখনৰ কথা ক'ম, আৰু তাত অকণমানি অকণমানি মই কবিতাবিলাকো গাই দিম। আহাচোন আমি সকলোৱে শুনো। ক, কলম। ভাল নাম পাবলৈ যদি কৰা মন, তেনেহ'লে কলমেৰে লিখাচোন বচন। খ, খৰম। ৰামৰ খৰমযোৰ মূৰত লৈ যায়, ভৰতে অযোধ্যাত শাসন চলায়। গ, গৰু। গৰু আমাৰ উপকাৰী জন্তু, গাখীৰ পুষ্টিকৰ খাদ্য কিন্তু। ঘ, ঘৰ। খেৰী ঘৰ, পকী ঘৰ, অট্টালিকা যিহতে থাকি যাবা, শান্তিৰে থাকিলে তাতে সৰগৰ সুখ পাবা। ঙ, নাঙল। নাঙল কান্ধত লৈ গৰু হাল যায়, হালোৱাই এছাৰিয়ে বাট দেখুৱায়। প্ৰথম চ, চৰাই। চৰাইবোৰে পাখি মেলি উৰি উৰি যায়, দ্বীপৰ বিলত পৰি প্ৰকৃতিৰ শোভা বঢ়ায়। দ্বিতীয় চ, ছাগলী। ছাগলীবোৰে বেবাই ফুৰে, ঘাঁহ বন গছপাত খাবলৈ বাৰীত সোমাই মৰে। বৰ্গীয় জ, জিৰাফ। জিৰাফ আটাইতকৈ ওখ জন্তু, গছ বন ঘাঁহ পাত খাই জীয়াই থাকে কিন্তু। ঝ, ঝাৰু। ঝাৰু ধৰা, চাফা কৰা, লেতেৰাৰ পৰা মুক্ত হোৱা। ঞ, জীয়া। জীয়াবোৰ তেনেই সৰু, পাখি দুখনি মেলি মেলি যায়, দেখিবলৈ কেনে লাগে বাৰু? মূৰ্ধন্য ত, টকা। টকা পইচা সদায় সাঁচি ৰাখিবা, বিপদৰ সময়ত তেতিয়াহে সুখত থাকিবা। মূৰ্ধন্য ঠ, ঠেলাগাড়ী। ঠেলাগাড়ী ঠেলি ঠেলি নিয়ে ৰতনে, ঘৰতে বাঁহ কাঠেৰে বনাই যতনে। মূৰ্ধন্য ড, ডালিম। ডালিমবোৰ পকা পকা লোমা লোমে লাগে, ডাল ভৰা ডালিমত বহু গুটি থাকে। মূৰ্ধন্য ধ, ঢোল। ঢোলত পৰিল চাপৰ, বহাগ বিহুৰ বতৰ। মূৰ্ধন্য ন, কাণ। কাণেৰে কদাপি নুশুনিবা বেয়া কথা,
ভাল কথা ভাল মাতেৰেহে পাবা বতা। দন্তীয়া ত তৰা। তৰাবোৰে আকাশত তীৰ বিৰাই থাকে, সোণ মইনাই আইতাৰ কোলাত গুণগুণাই থাকে। দন্তীয়া থ থাল। থালত ভাত খাবা, ভালদৰে ধুই থবা। দন্তীয়া দ দমকল। দমকলৰ পানী কিমান যে চেঁচা, গৰম দিনত গা ধুবলৈ বৰ মজা। দন্তীয়া ধ ধান। ধানৰ পৰা চাউল, চাউলৰ পৰা ভাত, তাকে খাই মানুহে শকতি পায় গাত। দন্তীয়া ন নাৰিকল। নাৰিকলৰ লাৰু বগা, বৰা চাউলৰ তেল পিঠা। প পখিলা। পখিলাই পাখি মেলি ফুৰে উলাহত, কণ কণ মইনাহঁতে নাচে আনন্দত। ফ ফৰিং। ধাননি পথাৰত ফৰিঙৰ জাক জাক, ৰং মনৰ ভঁৰালত ধানৰ মুঠা থাক থাক। ব বেলুন। ৰঙা নীলা হালধীয়া ৰঙীন বেলুনবোৰ চলা ফুৰা কৰি থাকে আকাশৰ ডাৱৰবোৰ। ভ ভেড়া। ভেড়াই দিয়ে চুৱেটাৰ পিন্ধিলে লাগে ম মেকুৰী। মেকুৰীয়ে চুপ লৈ নিগনি ধৰে, ঘৰৰ চুকে কোণে মিউ মিউ কৰে। অন্তুষ্ট জ যঁতৰ। যঁতৰ ঘূৰাই মুহুৰাত সূতা ভৰাই, শিপিনীয়ে তাঁতৰ পাতত গামোচা লগায়। ৰ ৰঙালাও। ৰঙালাওৰ সোৱাদ বৰ মিঠা, কেৰেলাৰ সোৱাদ বৰ তিতা। ল লাও। লাও বেঙেনাৰে কোবাই গৰুক গা ধুৱাই, গৰুৰ বিহুৰ দিনা হুঁচৰিয়ে আশীৰ্বাদ জনায়। ৱাব কাৱৈ মাছ। কাৱৈ মাছৰ সৈতে উৰৈ শাকৰ আঞ্জা, ন চাউলৰ লগত খালে লাগে মজা। তালব্য শ শহা।
সহাজাই বেগাই বৰ ফূৰ্তি মনত, লাহে লাহে গৈ থকা কাছৰ নাথাকে অকণো দুখত। মধিনীয়া স ষাঁড় গৰুৱে হাল বাই হালোৱাই ঠেলি যায়। দন্তীয়া স সাপ এবিধ সৰীসৃপ প্ৰাণী, মাটি পানীত থকা ই উভয়চৰ প্ৰাণী। হাতী যায় ধীৰে ধীৰে সুৰ লৰাই, মইনাহঁতে চাই থাকে দূৰৰ পৰাই। ক্ষত্ৰিয়ৰ গৌৰৱ বীৰত্বত, সূতৰ গৌৰৱ প্ৰভুত্বত। গড় এশিঙীয়া গড় পৃথিৱীৰ বিখ্যাত, এই অমূল্য সম্পদ আছে কাজিৰঙাত। বুঢ়া বুলি মোক নকৰিবা হেলা, খোজকাঢ়ি ঘূৰি ফুৰো গোটেই বেলা। অন্তুষ্ট গায়কৰ কণ্ঠত থাকে সৰস্বতী, হৰি নামৰ ধ্বনিয়ে দিয়ে সুমতি। ব্যজন্ত কচৰত সদায় কৰিবা, বল শক্তি বুদ্ধি পাই থাকিবা। অনুচৰ দলং শৰাইঘাটৰ দুখলপীয়া দলং, ফেনে ফুটুকাৰে বাঢ়িছে কলং। বিসৰ্গ বাহ পূজাৰ বজাৰ, ভাল লাগে শুনি মাত পুতলা পেপাৰ। চন্দ্ৰবিন্দু ঘাঁহ ভূমিকম্পত মাটিয়ে মেলিলে ভাত, ঘাঁহ বনত ধৰি নিজকে বচাবা তাত।